নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ যে অহাকালিলৈ স্বাস্থ্য বিভাগৰ যি এক্সাম আছে, সেই এক্সামৰ কাৰণে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আগতীয়াকৈ পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্ন, তিব্বতত ব্ৰহ্মপুত্ৰ নদীক কোন নামেৰে কোৱা হয়? ইয়াৰ অপশ্যনসমূহ দিহাং, চিয়াং, চাৰলুং চাংপো, দি যমুনা। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, ইয়াৰলুং চাংপো। তিব্বতত ব্ৰহ্মপুত্ৰ নদীক এই নামেৰে জনা যায়। নেক্সট কুৱেশ্যন, অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক কি বুলি কোৱা হয়? ইয়াৰ অপশ্যনসমূহ অপশ্যন এ লোহিত, বি দিবাং, চিয়াং, চাৰলুং চাংপো। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, চিয়াং। অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক চিয়াং নামেৰে জনা যায়। নেক্সট কুৱেশ্যন, অৰুণাচল প্ৰদেশত চাংপো নদীৰ নাম কি? ইয়াৰ অপশ্যনসমূহ দিহাং নদী, দেবাং নদী, লোহিত নদী, সোৱনশিৰি নদী। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, দিহাং নদী অৰুণাচল প্ৰদেশত চাংপো নদীৰ নাম। ইয়াৰ পিছৰ প্ৰশ্ন, দিহাং নদীখনক কোন ঠাইত ব্ৰহ্মপুত্ৰ বুলি জনা যায়? ইয়াৰ অপশ্যনসমূহ শদিয়া, আনিনি, চি ভালুকপুং, ডি জিৰো। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, শদিয়াত দিহাং নদীখনক ব্ৰহ্মপুত্ৰ নদী বুলি জনা যায়। ইয়াৰ পিছৰ প্ৰশ্ন, নিম্নলিখিত কোনখন নদী দিহাং নদীৰ সৈতে মিলি শদিয়া চহৰৰ ওচৰত ব্ৰহ্মপুত্ৰ গঠন কৰে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে, ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, দেবাং আৰু লোহিত নদী। ইয়াৰ পিছৰ প্ৰশ্ন, বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীৰ নাম কি? ইয়াৰ অপশ্যনসমূহ যমুনা, বি পদ্মা, চি মেঘনা, ডি মাডুভা। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, যমুনা। বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীক যমুনা নামেৰে জনা যায়। নেক্সট প্ৰশ্ন, নিম্নলিখিত কোনখন চহৰক ভাৰতৰ চাহ চহৰ, টি চিটি অৱ ইণ্ডিয়া বুলি জনা যায়? ইয়াৰ অপশ্যনসমূহ দাৰ্জিলিং, ডিব্ৰুগড়, শিলিগুৰি, নৈনিতাল। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, ডিব্ৰুগড়ক টি চিটি অৱ ইণ্ডিয়া বুলি জনা যায়। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনটো হৈছে অসমৰ সৰ্ববৃহৎ কয়লাক্ষেত্ৰ? ইয়াৰ অপশ্যনসমূহ দিল্লী জয়পুৰ, মিকিৰ পাহাৰ, চিনগ্ৰিমাৰী পাহাৰ, ডি মাকুম। ইয়াৰ শুদ্ধ উত্তৰ ডি, মাকুম হৈছে অসমৰ সৰ্ববৃহৎ কয়লাক্ষেত্ৰ। নেক্সট কুৱেশ্যন, অসমৰ কোনখন জিলাত চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক? ইয়াৰ অপশ্যনসমূহ এ, ডিব্ৰুগড়, বি দৰং, চি বৰপেটা, ডি শোণিতপুৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, ডিব্ৰুগড়ত অসমৰ চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক। নেক্সট কুৱেশ্যন, ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য হৈছে? ইয়াৰ অপশ্যনসমূহ 955, 730, 825, 916। ইয়াৰ শুদ্ধ উত্তৰ 916, ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য। নেক্সট কুৱেশ্যন, অসমৰ কোনখন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বাধিক? ইয়াৰ অপশ্যনসমূহ কামৰূপ মেট্ৰ, বি যোৰহাট, চি শিৱসাগৰ, ডি কাছাৰ। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, কামৰূপ মেট্ৰত অসমৰ সাক্ষৰতাৰ হাৰ সৰ্বাধিক। নেক্সট কুৱেশ্যন, অসমৰ কোন জিলাত সাক্ষৰতাৰ হাৰ আটাইতকৈ কম? ইয়াৰ অপশ্যনসমূহ অপশ্যন এ, ধুবুৰী, বি দৰং, চি চিৰাং, ডি বৰপেটা। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, ধুবুৰী জিলাত অসমৰ সাক্ষৰতাৰ হাৰ আটাইতকৈ কম। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনখন জিলাৰ বনাঞ্চল সৰ্বাধিক? ইয়াৰ অপশ্যনসমূহ কাৰ্বি আংলং, ডিমা হাছাও, কোকৰাঝাৰ, নগাঁও। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ, কাৰ্বি আংলঙৰ বনাঞ্চল সৰ্বাধিক। ইয়াৰ পিছৰ প্ৰশ্ন, অসমত সৰ্বাধিক সংখ্যক ৰবৰ খেতি কৰা জিলাখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, গোৱালপাৰা জিলাত অসমৰ সৰ্বাধিক ৰবৰ খেতি কৰা হয়। নেক্সট কুৱেশ্যন, অসমৰ কোনটো বন্যপ্ৰাণী অভয়াৰণ্য সোণালী বান্দৰৰ বাবে বিখ্যাত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, চক্ৰশিলা অভয়াৰণ্য সোণালী বান্দৰৰ বাবে বিখ্যাত। নেক্সট কুৱেশ্যন, সাগৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 79.5 মিটাৰ সাগৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ কোনখন জিলাত জনসংখ্যাৰ ঘনত্ব সৰ্বাধিক? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, কাৰ্বি আংলঙত অসমৰ জনসংখ্যাৰ ঘনত্ব সৰ্বাধিক। ইয়াৰ পিছৰ প্ৰশ্ন, জনসংখ্যাৰ ঘনত্বৰ ক্ষেত্ৰত দেশৰ ভিতৰত অসমৰ স্থান কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 15 নম্বৰ। ইয়াৰ পিছৰ প্ৰশ্ন, 2011 চনৰ লোকপিয়ল অনুসৰি অসমত জনসংখ্যাৰ ঘনত্ব কিমান? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 398। 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাৰ ঘনত্ব।
নেক্সট প্ৰশ্ন, নিম্নলিখিত কোনটো ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা গঠিত পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, মাজুলী নদীদ্বীপ। নেক্সট কুৱেশ্যন, অসমৰ বাহিৰে ব্ৰহ্মপুত্ৰ নদী ভাৰতৰ কোনখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, অৰুণাচল প্ৰদেশৰ মাজেৰে পাৰ হৈ যায়। নেক্সট কুৱেশ্যন, সুৰমা নদী হৈছে নিম্নলিখিত কোনখন নদীৰ আন এটা নাম? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, বৰাক নদীৰ আন এটা নাম হৈছে সুৰমা নদী। নেক্সট কুৱেশ্যন, জাতিংগা কোনখন নদীৰ উত্তৰ পাৰৰ উপনদী? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বৰাক। জাতিংগা বৰাক নদীৰ উত্তৰ পাৰৰ উপনদী। নেক্সট কুৱেশ্যন, পৰিভ্ৰমী চৰাই গণ আত্মহত্যাৰ বাবে বিখ্যাত জাতিংগা নিম্নলিখিত কোনখন জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, ডিমা হাছাও জিলাত অৱস্থিত। নেক্সট কুৱেশ্যন, ডিমা হাছাও জিলাৰ জাতিংগা কোনখন পাহাৰত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, বৰাইল পাহাৰত অৱস্থিত। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাক কিহে পৃথক কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, বৰাইল পাহাৰে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাক পৃথক কৰিছে। নেক্সট কুৱেশ্যন, কাজিৰঙাক কোন বছৰত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1976 চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। নেক্সট কুৱেশ্যন, মানস ৰাষ্ট্ৰীয় উদ্যানক আনুষ্ঠানিকভাৱে কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ 2006 চনত মানস ৰাষ্ট্ৰীয় উদ্যানক আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। নেক্সট কুৱেশ্যন, ডিব্ৰু চৈখোৱাক কেতিয়া সংৰক্ষিত জৈৱমণ্ডল বুলি ঘোষণা কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন চি, 1997 চনত ঘোষণা কৰা হৈছিল। নেক্সট কুৱেশ্যন, ওৰাং ৰাষ্ট্ৰীয় উদ্যানক কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1999 চনত ওৰাং ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ আৰু বৰাক সমভূমিৰ ওপৰত পোৱা মাটি হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, পলসুৱা মাটি। নেক্সট কুৱেশ্যন, অসমত চূণশিলৰ মুখ্য সংৰক্ষণ আছে কোন জিলাত? ইয়াৰ শুদ্ধ অপশ্যন বি, কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাত অসমত চূণশিলৰ মুখ্য সংৰক্ষণ আছে। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনটো ভাৰতৰ আটাইতকৈ পুৰণি শোধনাগাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিগবৈ শোধনাগাৰ হৈছে ভাৰতৰ আটাইতকৈ পুৰণি শোধনাগাৰ। নেক্সট কুৱেশ্যন, নিম্নলিখিত কোনটো অসমৰ বৰদৈশিলাৰ সৈতে সম্পৰ্কিত? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, প্ৰাক মৌচুমী ঋতু। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমান অসমত কিমানখন মহকুমা আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 80টা। বৰ্তমান অসমত 80টা মহকুমা আছে। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমান অসমত কিমানটা উন্নয়ন খণ্ড আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 219টা। বৰ্তমান অসমত 219টা উন্নয়ন খণ্ড আছে। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ ধন্যবাদ।